নমস্কাৰ, মই দেৱপ্ৰতিম। ধনী দুখীয়া, উচ্চ নীচ, ধৰ্মবৰ্ণ নিৰ্বিশেষে কৰোণা ভাইৰাছে পৃথিৱীজুৰি সন্ত্ৰাস চলাইছে। এই অদৃশ্য শত্ৰুৰ বিৰুদ্ধে পৃথিৱীবাসীয়েও তেওঁলোকৰ প্ৰতিৰোধ সংগ্ৰাম অব্যাহত ৰাখিছে। ইয়াৰ পৰা বাদ পৰি যোৱা নাই অসমবাসী আৰু অসম চৰকাৰো। কৰোণা প্ৰতিৰোধৰ বাবে অসম চৰকাৰেও গ্ৰহণ কৰিছে বিভিন্ন প্ৰয়োজনীয় পদক্ষেপ, কিন্তু চৰকাৰী এই পদক্ষেপসমূহৰ পৰা বাদ পৰি গৈছে অসমৰ এটা বিশেষ সংগঠন। সেয়া হৈছে কৃষক মুক্তি সংগ্ৰাম সমিতি। কাৰণ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সদস্যৰ দেহলৈ সংক্ৰমিত নহয় কৰোণা ভাইৰাছ। হয়, কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সদস্যৰ দেহলৈ সংক্ৰমিত নহয় কৰোণা ভাইৰাছ, কিন্তু কেনেকৈ সেই কথা জনাৰ আগতে চাই লওঁ আহক অখিল গগৈ বৰ্তমান ক'ত। বিগত 12 ডিচেম্বৰৰ পৰা এতিয়ালৈকে কাৰাবন্দী অখিল গগৈ। নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনক নেতৃত্ব দিয়াৰ অপৰাধত কাৰাবন্দী অখিল গগৈ। অখিল গগৈৰ বিৰুদ্ধে তদন্তৰ ভাৰ পৰিল ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থা চমুকৈ নিয়াৰ হাতত, কিন্তু ন্যায় উপযুক্ত সাক্ষ্য প্ৰমাণৰ অভাৱত 90 দিনৰ ভিতৰতো চাৰ্জশ্বীট দাখিল কৰিব নোৱাৰিলে। ফলস্বৰূপে অখিল গগৈৰ জামিন হ'ল, কিন্তু মুক্তি নহ'ল। জেইলৰ ভিতৰতে পুনৰ গ্ৰেপ্তাৰ কৰা হ'ল অখিল গগৈক। এবাৰ যদি শিৱসাগৰ আৰক্ষী, আনবাৰ ডিব্ৰুগড় আৰক্ষী, বাৰে বাৰে ন্যায়ালয়ে জামিন মঞ্জুৰ কৰাৰ পিছতো এনেদৰেই অসম চৰকাৰৰ তত্বাৱধানত অসম আৰক্ষীয়ে বাৰম্বাৰ গ্ৰেপ্তাৰ কৰি কাৰাবন্দী কৰি ৰাখিছে অখিল গগৈক। যেন ন্যায়ালয়ৰ জামিনকো বৃদ্ধাংগুষ্ঠ প্ৰদৰ্শন কৰি অখিল গগৈক বন্দী কৰি অসম চৰকাৰ আৰু আৰক্ষীয়ে ভেঙুচালি কৰিছে দেশৰ আইন আৰু ন্যায় ব্যৱস্থাক। উল্লেখনীয় যে অখিল গগৈৰ লগতে দীৰ্ঘদিন ধৰি কাৰাবন্দী হৈ আছে সংগঠনটোৰ অন্যতম নেতা ধৈৰ্য কোঁৱৰ, বিতু সোণোৱাল আৰু মানস কোঁৱৰ। এতিয়া আহিছোঁ কৰোণা ভাইৰাছৰ কথালৈ। দেশত লকডাউন চলি থকাৰ সময়তে উচ্চতম ন্যায়ালয়ে এক গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰিছিল। ৰায়ত পৰ্যাপ্ত আৰু গুৰুত্বপূৰ্ণ তথ্যপাতি নথকা কাৰাবন্দীসকলক পেৰেলত মুক্তি দিবলৈ নিৰ্দেশ দিয়া হৈছিল। এতিয়া আপুনি ভাবি নল'ব যে অসম চৰকাৰ আৰু অসম আৰক্ষীয়ে উচ্চতম ন্যায়ালয়ৰ এই নিৰ্দেশ পালন কৰা নাই। পালন কৰিছে, কিন্তু উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ পালন কৰিয়েই অসম চৰকাৰে ইতিমধ্যে ৰাজ্যৰ 700ৰো অধিক কাৰাবন্দীক মুকলি কৰি দিছে। মাত্ৰ মুকলি কৰি দিয়া নাই অখিল গগৈ আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ অন্যান্য সদস্যসকলক। কাৰণ কৃষক মুক্তিৰ সদস্যৰ দেহলৈ সংক্ৰমিত নহয় কৰোণা। সেইবাবেই কৰোণা ভাইৰাছৰ আতংকত মানুহে সামাজিক ব্যৱধান বজাই ৰখাৰ সময়তে অখিল গগৈক আৰক্ষীয়ে ধৰি ধৰি ইখন জেইলৰ পৰা সিখন জেইললৈ লৈ গৈছে। যি সময়ত ৰাজ্যৰ খুদ মুখ্যমন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰীয়ে হাতৰ আঙুঠি খুলি পেলাইছে, সেই সময়তে অখিল গগৈৰ হাতত হেণ্ডকাফ লগাই দিয়া হৈছে। অখিল গগৈৰ বিৰুদ্ধে চলা এই ষড়যন্ত্ৰৰ বিৰুদ্ধে এতিয়া ছ'চিয়েল মিডিয়াত পৰিলক্ষিত হৈছে ব্যাপক প্ৰতিক্ৰিয়া আৰু প্ৰতিবাদ। সংগঠনটোৰ কৰ্মীসকলৰ লগতে বিশিষ্ট নাগৰিক আৰু সাধাৰণ ৰাইজেও অখিল গগৈৰ মুক্তিৰ দাবীত ছ'চিয়েল মিডিয়াত প্ৰতিবাদ সাব্যস্ত কৰিছে। যোৱা শুক্ৰবাৰে অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ ঘৰে ঘৰে অখিল গগৈৰ মুক্তিৰ দাবীত ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰা দেখা যায়। শুক্ৰবাৰে পুৱা 6 বজাৰ পৰা অসমৰ বিভিন্ন ঠাইত ঘৰৰ পদূলি বা চোতালত সামাজিক ব্যৱধান ৰক্ষা কৰি ধৰ্মঘট পালন কৰা পৰিলক্ষিত হৈছে। এই কাৰ্যসূচীত সাধাৰণ নাগৰিকৰ পৰা আৰম্ভ কৰি ৰাজ্যৰ বিশিষ্ট বুদ্ধিজীৱীসকলেও অংশগ্ৰহণ কৰিছে। প্ৰতিবাদত বিশিষ্ট নাগৰিক অপূৰ্ব কুমাৰ বৰুৱাৰ পৰা আৰম্ভ কৰি দেখা গৈছে সংগঠনটোৰ প্ৰাক্তন নেতা মোলান নস্কৰলৈ। সকলোৱে অভিযোগ তুলিছে কৰোণা ভাইৰাছৰ এই সংহাৰৰ মাজত অখিল গগৈক এনেদৰে কাৰাবন্দী কৰি চৰকাৰে অখিল গগৈৰ মৃত্যু কামনা কৰিছে। অখিল গগৈৰ মাতৃ বৰ্তমান ৰোগীয়া। আতংকময় সময়খিনিত ঘৰত পত্নী আৰু সন্তান। উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশৰ পিছতো কাৰাবন্দী হৈ অখিল গগৈ জেইলত। সেয়ে প্ৰশ্ন হৈছে, অখিল গগৈৰ দেহলৈ কৰোণা ভাইৰাছ সংক্ৰমিত নহয় নেকি? নে কৰোণা ভাইৰাছ সংক্ৰমিত নহয় বিতু সোণোৱাল, মানস কোঁৱৰ আৰু ধৈৰ্য কোঁৱৰৰ দেহলৈ? চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট।